মাটনৰ লগত কঁঠালৰ গুটি দি এটা অ'ভেনত দি পেলাই বাটিত সব একেলগে সানি দি তাৰপিছত অ'ভেনত দি দিছোঁ 7 মিনিটৰ কাৰণে। এয়া চাওক কি ধুনীয়া তৰকাৰী হৈ গৈছে, মটনো সিজি গৈছে, কঁঠালৰ গুটি সিজি গৈছে, ধুনীয়া কালাৰ, গৰম মচলা চচলা সব দি পেলাই একেলগে দি 8 মিনিটৰ কাৰণে দি দিছোঁ মাইক্ৰ'ৱেভত। বাছ ধুনীয়া, এজনে খাব পৰাকৈ ধুনীয়াকৈ হৈ গৈছে, সব একেলগে সানি দিছোঁ। গতিকে থেংক ইউ ৱাচিং ফৰ মাই ভিডিঅ'।